ঔটেঙা আচাৰ খাই বাৰু আপোনালোকৰ কেনেকুৱা লাগে এতিয়া যেতিয়া ঔটেঙা সিজন আৰু ঔটেঙা আচাৰ যদি নবনাও কেনেকৈ হ'ব নহয় জানো আজি মই বনালোঁ 5 কেজি মান আৰু আপোনালোকৰ আগতো শেয়াৰ কৰিলোঁ আপোনালোকে বাৰু এবাৰ ঔটেঙা আচাৰ বনালেনে যদি হে নাই বনা আজি মোৰ ভিডিঅটোৰ জৰিয়তে বনাব পাৰিব তেনেহলে বলকচোন আজি মোৰ ভিডিঅটোৰ মাজলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল মই বিজ্ঞ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুনটা ভিডিঅ'ৰ মাজলৈ আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে আপোনালোকে নিশ্চয় গমেই পাইছে আজি মই কি বনাম বুলি ভাবিছোঁ এতিয়া যিহেতু ঔটেঙাৰ ছিজন আৰু ঔটেঙা বজাৰতো এভেইলেবল হৈ আছে মই ভাবিলোঁ আজি ঔটেঙা আচাৰ বনাওঁ আৰু এনেকুৱা ছিজনত ঔটেঙা আচাৰ বনাবলৈ বহুত বেছি ভাল হয় কাৰণ ঔটেঙাবোৰ খুব ধুনীয়াকৈ পকে আৰু পকিলে ঔটেঙাৰ মানে এটা খুব ধুনীয়া সোৱাদ ওলায় সেইটো সময়ত যদি আচাৰটো বনাই নহয় আচাৰটো বহুত বেছি ভাল হয় খাবলৈ এতিয়া মই ঔটেঙাখিনি এয়া মানুহজনকে কাটিবলৈ দিলোঁ কাৰণ জানেই নহয় মহিলাসকলৰ ঘৰত কিমান কাম থাকে ঔটেঙাখিনি কাটিবলৈ ল'লেতো বহুত কামেই মানে মানে সময় বহুতখিনি গুচি যাব আৰু সেইকাৰণে ভাবিলোঁ মানুহজনকে ঔটেঙাখিনি কাটিবলৈ দিছোঁ আৰু বেছি সৰু কৰিবলৈ দিয়া নাই অলপ অলপ ডাঙৰ চাইজেই কৰিবলৈ দিছোঁ আৰু এনেধৰণে কাটি পেলাই মই ক'লোঁ যে ঔটেঙাখিনি ধুই মেলি দিবলৈ আৰু তাৰপাছত মই এইখিনি কাম কৰিম আৰু আপোনালোকৰ আগত আজি মই শ্বেয়াৰ কৰিছোঁ ঔটেঙা আচাৰ কেনেধৰণে বনাওঁ যদিহে নাই বনাওঁ আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে বনাব পাৰিব আৰু এনেধৰণে বনালে আপোনালোকে বছৰ ধৰি সংৰক্ষণ কৰি ৰাখিব পাৰিব তেনেহ'লে বলক আজি মই কেনেধৰণেনো ঔটেঙা আচাৰ বনাওঁ ঔটেঙাখিনি আবেলিতে কাটি মেলি হৈ গ'ল ধুই পখালিও থ'লেহি এতিয়া মই আহিছোঁ গধূলি সময়ত যিহেতু দিনত সময়ে নাপাওঁ ভিডিঅ' বনাবৰ কাৰণে আৰু এতিয়া ভাবিছোঁ ঔটেঙা আচাৰখিনি বনাব লাগিব মানে ঔটেঙাখিনি প্ৰথম সিজাব লাগিব তাৰপিছত পাছদিনাখনি ঔটেঙা আচাৰ বনাব পৰা যাব এতিয়া প্ৰথমতে মই জুইকুৰা জ্বলাই লৈছোঁ ঔটেঙাখিনি সিজাবৰ কাৰণে আৰু ঔটেঙাখিনি নিসিজোৱাকৈও আচাৰটো বনাব পাৰি কিন্তু ঔটেঙাখিনি নিসিজালে মানে কি হ'ব ঔটেঙা আচাৰটো বহুদিন থ'ব লাগিব তেলত মানে সেইকাৰণে ঔটেঙাটো অলপ সিজাই থ'লে যেনিবা পিছত মানে সোনকালে খাব পাৰি আৰু আচাৰটো সেইকাৰণে প্ৰথমতে মই ঔটেঙাখিনি সিজাই ল'ম ঔটেঙাখিনি মই দুভাগকৈ সিজাম কাৰণ মোৰ কেৰাহীখন সৰু হয় সেইকাৰণে মই দুভাগকৈ সিজাব লাগিব প্ৰথম ভাগ এয়া সিজাইছোঁ আৰু ঔটেঙা সিজাবলৈ পানী বহুত বেছি দিব নালাগে ঔটেঙাখিনি অকণমান পানীত মানে ডুবি থাকিলেই হ'ব আৰু সিমান পৰ্যায়ত পানী দিলে হ'ব তাতকৈ ওপৰত বেছি পানী দিলে ঔটেঙা আচাৰটো পিছত বেয়া হৈ যাব মানে বেছি পানী খাই দিলে মানে সেইকাৰণে এয়া দিছেনে মই দিছেনে কিমান পানী দিছোঁ ইমান পানী দিলে হ'ব আৰু লগতে মই অকণমান নিমখ দি দিছোঁ তেতিয়া খুব ধুনীয়াকৈ সিজি যাব যিহেতু মই কেৰাহীত সিজাইছোঁ আৰু আপোনালোকে কুকাৰটো সিজাব পাৰে কুকাৰত এটা হুইচেল দিলেই হ'ব দুটা তিনিটা হুইচেল নিদিব বেছিকৈ সিজিলে ঔটেঙা আচাৰটো পিছত বেয়া হ'ব আৰু এইফালে চাওক এইখিনি মই আকৌ নেক্সট বাৰ সিজাবৰ কাৰণে থৈ দিছোঁ ঔটেঙাটো সিজালে ইমান সিজিব লাগিব যাতে হাতেৰে অকণমান টেপি দিলেহে ভাগি যায় একেবাৰে চুলে যে ভাগি যায় তেনেকুৱা ধৰণে সিজাব নালাগে অকণমান হাতেৰে টেপি দিলে ভাগি যোৱাকৈ মানে সিজিব লাগিব তাতকৈ বহুত বেছি সিজিলে কিন্তু ঔটেঙা আচাৰটো পাছত বেয়া হৈ যাব যিমানে ৰ'দত নিদিয়ক লাগিলে ঔটেঙা আচাৰটোৱে যদি ঔটেঙাটোৱে মানে পানী যদি বেছি খাই দিয়ে সিজোঁতে তেতিয়াহ'লে ঔটেঙা আচাৰটো পিছত বেয়া হৈ যাব এতিয়া প্ৰথমখিনি মোৰ হৈ গৈছে এইখিনি কাঢ়ি পেলাই আকৌ নেক্সটখিনি মই সিজাই ল'ম একেখিনি পানীতে সিজাম আৰু পানী ব্যৱহাৰ কৰিব নালাগে
ইয়া পানীয়ে হৈ যাব মানে জানিছেই নহয় এতিয়া পানী যিমান দিলোঁ সেই একেখিনি পানীতে মই আকৌ নেক্সটখিনি ঔটেঙা সিজাইছোঁ মানে সিমান বেছি পানী খোৱা নাই ঔটেঙাখিনিয়ে সেইটোতে আপোনালোকে ধৰিব পাৰিছে চাগে এতিয়া ইয়াতে আৰু অকণমান নিমখ দি দিছোঁ বহুত বেছি নিমখ দিয়া নাই কাৰণ এইখিনি পানীত নিমখ আছিলে অকণমান নিমখ দি পেলাই সিজিবলৈ দিছোঁ আৰু এইখিনিও খুব ধুনীয়াকৈ সিজি গ'ল এতিয়া মই এইখিনি কি কৰিম জানেনে এখন চালনীত মেলি দিম কালি ৰাতিপুৱাহে ৰ'দত দিব লাগিব এটা ৰ'দত দিলে হৈ যাব এখন বৰ চালনী লৈছোঁ তাতে মই ঔটেঙাখিনি এতিয়া গোটেই ৰাতিটো এনেকৈ মেলি থ'ম কাৰণ যদি একেটা চৰিয়াতে গাপ দি থোৱা হয় তেতিয়াহ'লে ঔটেঙাখিনিয়ে মানে বহুত বেছি পানী খোৱা নিচিনা পোনপনীয়া হৈ যাব মানে সেইকাৰণে আপোনালোকে যদিহে ৰাতি সিজাই থয় ঔটেঙাখিনি তেনেকৈ এনেধৰণে মেলি থ'ব তেতিয়া ঔটেঙাখিনি খুব ধুনীয়াকৈ পানীখিনি নিগৈ জৰজৰীয়া হৈ থাকিব কাইলৈ ৰাতিপুৱা ৰ'দত দিবৰ কাৰণে মানে ধুনীয়া হ'ব আৰু এতিয়া মই আপোনালোকক আকৌ কাইলৈ ৰাতিপুৱাহে লগ পাম নেক্সট দিনাখন ৰাতিপুৱা এইফালে চাওকচোন ঔটেঙাখিনি খুব ধুনীয়াকৈ জৰজৰীয়া হৈ আছে আৰু এতিয়া মই এটা ৰ'দত দি দিম আৰু ঔটেঙাখিনি আপোনালোকে এটা ৰ'দতহে দিব তাতকৈ যদি দুটা তিনিটা ৰ'দত দিয়া হয় ঔটেঙাখিনি যদি বেছি শুকাই যায় ঔটেঙা আচাৰটো একো টেষ্টেই নাপাব মানে সেইকাৰণে আপোনালোকে যদিহে ঔটেঙা আচাৰ বনাম বুলি ভাবিছে তেতিয়াহ'লে এটা ৰ'দত দিব সম্পূৰ্ণ এটা ৰ'দত দিলে হৈ যাব আৰু গধূলিলৈ আপোনালোকে আচাৰটো বনাব পাৰিব ইয়াত আহিছেনে কালি ৰাতিয়ে কিমান ধুনীয়াকৈ জৰজৰীয়া হৈ গ'ল এতিয়া মই ৰ'দত দি লৈছোঁ আবেলি এতিয়া আকৌ মই ভাবিলোঁ সৰিয়হ যিহেতু দিম সৰিয়হখিনি মই তিয়াই ল'ম ভিনেগাৰত আৰু বান্দাত যিহেতু ৰ'দটো নাইকিয়া হৈ গ'ল মই সেইকাৰণে ঔটেঙাখিনি বেলেগত দি দিলোঁ ৰ'দত আৰু এতিয়া মই একাপ লৈছোঁ সৰিয়হ যিহেতু ঔটেঙা মোৰ 5 কেজিমান হ'ব আৰু লগতে মই ভিনেগাৰ তিয়াইছোঁ দিছেনে বহুতে সুধি থাকে পানী ব্যৱহাৰ কৰিছে নি আচলতে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব তেতিয়া গম পাব মই সৰিয়হ তিয়ালে কেতিয়াও পানী অকণমানো ব্যৱহাৰ নকৰোঁ তেতিয়া আচাৰটো বহু দিনলৈ সংৰক্ষণ কৰি ৰাখিব পাৰি পানী যদি আপোনালোকে সৰিয়হখিনি তিয়াই তেতিয়াহ'লে আচাৰটো দুদিনতে বেয়া হৈ যাব সেইকাৰণে অকণমানো পানী ব্যৱহাৰ নকৰি সৰিয়হখিনি ভিনেগাৰত তিয়াব মই প্ৰত্যেকটো আচাৰৰ ভিডিঅ'তে আপোনালোকক এই কথাষাৰ জনাই থাকোঁ আৰু এতিয়া ঔটেঙাখিনি খুব ধুনীয়াকৈ শুকাই গ'ল যিহেতু এতিয়া মই গধূলি টাইমত ঔটেঙাখিনি বনাব খুজিছোঁ আৰু গোটেই এটা দিন এটা ৰ'দ মানে ৰ'দত ঔটেঙাখিনি খুব ধুনীয়াকৈ শুকুৱাই ল'লোঁ আৰু এয়া চাওকচোন কেনেকৈ শুকাইছে ইমান পৰ্যায়ত শুকালে হ'ব ইয়াতকৈ যদি বহুত বেছি শুকাই যায় তেতিয়াহ'লে ঔটেঙা আচাৰ একো টেষ্টেই নাপাব ইমান পৰ্যায়ত শুকালেহে ঔটেঙা আচাৰটো খাবলৈ ভাল হ'ব এতিয়া মই ঔটেঙাখিনি এয়া ছাইডকৈ থৈ পেলাই মই জলকীয়াখিনি কাটি ল'ম কাৰণ এয়া ঘৰৰ জলকীয়া আছিলে ধুই পেলাই ঔটেঙাখিনিৰ লগতে এটা ৰ'দত মই শুকুৱাই লৈছিলোঁ আৰু এই জলকীয়াখিনি মই সৰিয়হৰ লগতে পিচি ল'ম কাৰণ এইখিনিয়ে হৈছে আমাৰ ঘৰৰ জলকীয়া আৰু বহুত বেছি জ্বলা হয় সেইকাৰণে মই ভাবিলোঁ জলকীয়াখিনিও সৰিয়হৰ লগতে পিচি দিম তেতিয়া জ্বলা হ'ব ঔটেঙা আচাৰত অকণমান জ্বলা হ'লে বেছি ভাল লাগে আৰু আজিকালি জলকীয়া গুড়ি পেকেটত একেবাৰে জ্বলা নাথাকে সেইকাৰণে ভাবিলোঁ ঘৰৰ জলকীয়া কেইটামানো পিচি পেলাই দি দিম এইফালে জলকীয়াখিনিও ঠাৰি গুচাই হৈ গ'ল আৰু সৰিয়হখিনি ওপৰতে দি পেলাই মই অলপ দেৰি পাছত পিচি আনিম আৰু এতিয়া মই মছলাখিনি প্ৰস্তুত কৰি ল'ম যিখিনি মছলা মই এতিয়া ঔটেঙা আচাৰত দিম আৰু সেইখিনি প্ৰস্তুত কৰাৰ পিছত অলপ সময় ভাজি ল'ম তাৰপৰা মিক্সিত পিচি আনিম কি কি মছলা দিছোঁ আপোনালোকক বাৰু মই দেখাই গৈ আছোঁ এইফালে মই কেইখিলামান লৈছোঁ তেজপাত আৰু কেইটামান লৈছোঁ শুকান জলকীয়া এই দুটাটো মেইন মছলা হয় আৰু লগতে মই জিৰা লৈছোঁ 4 চামুচ যিহেতু মই ঔটেঙা সৰহকৈ লৈছোঁ আচাৰ বনাবৰ কাৰণে আৰু ধনিয়া গুটিও 4 চামুচ মানে প্ৰত্যেকটো মছলাই মই 4 চামুচকৈ ব্যৱহাৰ কৰিছোঁ এইফালে চফু লৈছোঁ 4 চামুচ আৰু এইফালে ল'ম মই জনি গুটিও ল'ম 4 চামুচকৈ আৰু এইফালে মই কালজিৰা 2 চামুচ লৈছোঁ আৰু এতিয়া এই মছলাখিনি মই এতিয়া ভাজি ল'ম
মসলা খিনি ভাজি হৈ যোৱাৰ পিছত অলপ ঠাণ্ডা হবলৈ দিলোঁ তাৰ পৰা এতিয়া মই এই মসলা খিনি পিছি আনিম একেবাৰে মিহি পেষ্ট নহয় এয়া সকছন মই পিছিও আনিলোঁ আৰু আপোনালোকক আগত দেখাইছোঁ দিছেনে অলপ অলপ টুকুৰা টুকুৰ হৈ আছে আৰু এতিয়া জলকীয়া আৰু সৰিয়হ খিনিও মই পিছি আনিম সৰিয়হ পিছতে যদি আপোনালোকক অকণমান বোলে পানী দৰকাৰ হয় বুলি ভাবে তেতিয়া হলে ভিনেগাৰহে দিব ইয়াত কিন্তু আৰু বেলেগ ধৰণৰ একো ব্যৱহাৰ নকৰিব আৰু ইয়া সক জলকীয়া আৰু সৰিয়হ খিনি পিছি আনিলোঁ একেবাৰে দৰদৰিয়াকে পিছিছোঁ একেবাৰে মিহি পেষ্ট কৰা নাই তেতিয়াহে আচাৰটো বেছি ভাল হ'ব মানে এতিয়া মই কেৰাহীখন পাতি দিছোঁ মই প্ৰথমতে এটা ষ্টেপ কৰিম কি জানেনে অকণ অকণ তেল দি লৈছোঁ তেল দিয়াৰ পিছত মই এতিয়া ঔটেঙাখিনি অলপ অলপ ভাজি ল'ম মই দুভাগ কৰি লৈছোঁ যিহেতু কেৰাহীখন সৰু হয় এতিয়া ইয়াতে মই অকণমান দিছোঁ পাঁচফোৰণ আৰু এতিয়া এভাগ মই ঔটেঙা এনেধৰণে ভাজি ল'ম ভাজিহে ল'ম কিন্তু ইয়াত কোনো ধৰণৰ নিমখ বা হালধি একো ব্যৱহাৰ নকৰোঁ এইটো ষ্টেপ আপোনালোকে ফ'ল' কৰিব কিয়নো ঔটেঙা আচাৰখিনি যিহেতু আমি সিজাই লৈছিলোঁ ঔটেঙা আচাৰখিনি সিজাই লোৱাৰ কাৰণে অলপমান সময় যদি ভাজি লয় তেতিয়া ঔটেঙা আচাৰ যদি অলপমান পানীও থাকে তেতিয়াহ'লে এই পানীখিনি মানে ভাজি দিওঁতে শুকাই যায় তেতিয়া ঔটেঙা আচাৰটো লং লাষ্টিং হয় আৰু এতিয়া মোৰ প্ৰথমখিনি ভাজি হৈ গ'ল আৰু নেক্সটখিনি অলপ অলপ তেল দি ভাজি ল'ম আপোনালোকৰ যদি ঔটেঙা আচাৰ বনালে ভেঁকুৰি যায় বা বেয়া হৈ যায় তেতিয়াহ'লে এইকেইটা ষ্টেপ ফ'ল' কৰি পেলাই বনাবচোন এইবাৰ ঔটেঙা আচাৰ কেতিয়াও বেয়া নহয় এনেধৰণে মই প্ৰত্যেক বছৰে বনাই থাকোঁ আৰু ঔটেঙা আচাৰ বহুদিন ভাল হৈ থাকে মানে কি হয় ঔটেঙা আচাৰখিনি অকণমান যদি ভাজি লোৱা হয় তেতিয়াহ'লে ইয়াৰ পানীখিনি একেবাৰে শুকাই যায় তেতিয়াহ'লে লং লাষ্টিং হয় আৰু সেইকাৰণে মই ভাজি লৈছোঁ আৰু এতিয়া যিখিনি শেষত তেল থাকিলে সেই তেলখিনি এতিয়া মই কেৰাহীতে গৰম হ'বলৈ দিছোঁ পিছত মই মছলাখিনি মিলোৱাৰ পিছত আচাৰত তেলখিনি ঢালি দিম এতিয়া মই এই ভাজি লোৱা ঔটেঙাখিনিত মই জোখমতে নিমখ দিছোঁ আৰু জোখমতে দি দিছোঁ হালধি আৰু ইয়াতে দি দিছোঁ মই এয়া জলকীয়া গুড়ি পেকেট কাৰণ জলকীয়া গুড়ি পেকেট দিবই লাগিব যিহেতু দোকানত বিক্ৰী কৰিম সেইকাৰণে অকণমান কালাৰটোতো লাগিবই আৰু আপোনালোকে ঘৰত বনালে জলকীয়া গুড়ি পেকেট নিদিলেও হ'ব আৰু ইয়াতে মই মছলাখিনিও দি দিলোঁ আৰু এতিয়া মই সৰিয়হ আৰু জলকীয়াৰ পেষ্টখিনিও ইয়াতে দি দিছোঁ এতিয়া সম্পূৰ্ণকৈ ধুনীয়াকৈ সানি ল'ম ইয়াত আৰু অইন মছলা আৰু বেলেগ একো ব্যৱহাৰ কৰিব নালাগে এনেধৰণে ঔটেঙা আচাৰটো বেছি ভাল লাগে আৰু ইয়াৰ চাওকচোন মই সানি আছোঁ ঔটেঙা আচাৰ কালাৰটো ধুনীয়া হৈছে আৰু এতিয়া মই ইয়াত তেল ব্যৱহাৰ কৰিম ইয়াতে আৰু এষাৰ কথা কৈ দিছোঁ ঔটেঙা আচাৰটো আপোনালোকে বনোৱাৰ পাছত এই আচাৰটো কিন্তু ৰ'দত দি থাকিব লাগিব মানে সপ্তাহৰ মূৰত দুদিন বা তিনিদিন দিলেও হ'ব সদায় নিদিলেও হ'ব এই আচাৰটো যিহেতু আমি সিজাই লৈছিলোঁ আৰু মছলাখিনি সনাৰ পিছত এতিয়া দিছেনে গৰমে গৰমে তেল ঢালি দিছোঁ এই পদ্ধতিত যদি আপোনালোকে বনোৱা নাই এইবাৰ বনাব পাৰিব বহুত বেছি ভাল হয় আৰু বছৰেক দুই সংৰক্ষণ কৰি ৰাখিব পাৰিব কিন্তু মাজে সময়ে কিন্তু ঔটেঙা আচাৰখিনি ৰ'দত দি থাকিব কাৰণ আমি সিজাই লোৱা হৈছিলে যে সেইকাৰণে